ভোট গ্ৰহণ চলি থকাৰ মাজতে শিৱসাগৰত কংগ্ৰেছ বিজেপি সমৰ্থকৰ সংঘাত বিজেপি সমৰ্থকে কংগ্ৰেছ কৰ্মীক আক্ৰমণৰ অভিযোগ শিৱসাগৰ আৰক্ষী থানাত এজাহাৰ দাখিল কংগ্ৰেছ কৰ্মী এই ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হয় সমগ্ৰ শিৱসাগৰত জিলা কংগ্ৰেছৰ সম্পাদক ৰবীন্দ্ৰ সিংক আক্ৰমণৰ অভিযোগ শ্ৰৱণ সিং নামৰ বিজেপি কৰ্মীজনৰ বিৰুদ্ধে পৌৰ নেত্ৰী তথা 11 নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড কমিশনাৰ মৃণালিনী কোঁৱৰৰ উচতনিতে ৰবীন্দ্ৰ সিংক আক্ৰমণৰ অভিযোগ আমাৰ 11 নম্বৰ ৱাৰ্ডৰ পলিটেকনিক্যাল যিখন আমাৰ ভোট কেন্দ্ৰ আছে তাত মানে আমাৰ ইমান ভালকে আপোনাৰ ৰাইজে আপোনাৰ ভোট দি আছিল তাৰ পিছত আপোনাৰ আমাৰ ভাৰতপ্ৰিয়া আমাৰ মৃণালী বাইদেউ যিনি আমাৰ বিজেপি ৱাৰ্ড হৈছে 11 নম্বৰ ৱাৰ্ডৰ তেখেতে আহি মানে ভিতৰত প্ৰচাৰ চলাই আছিল তেখেতক মই ৰাতিপুৱা বাৰে বাৰে মই মানা কৰি আছিলো Sivasagar Singh ভিতরে পচা চলাই তাকো মই বাধা দিলো আছে হি মোক বেয়াকে গালি পাইলে তাছে মই তাক কলো কি হল হেতু সময়তে হি মোক ঘুচিয়াই দিছে তাছে অস্ত্ৰ লৈ হি মোক আক্ৰমণ কৰিলে আছে এয়া মু দাগিও আছে ইয়াত কি হেৰি মাইল হেতু মই গম নাপালো পিঠিটো দাগি আছে আছে মই ভোট কেন্দ্ৰত নিৰ্বাচনী প্ৰচাৰ চলোৱাত বাধা দিয়াৰ বাবে শ্ৰৱণ সিং নামৰ বিজেপি কৰ্মীজনে জিলা কংগ্ৰেছৰ সম্পাদক ৰবীন্দ্ৰ সিংক আক্ৰমণৰ ঘটনা সংঘটিত হয় বুলি কংগ্ৰেছ কৰ্মীসকলে অভিযোগ উত্থাপন কৰিছে নদুৱাৰ সমষ্টিৰ সংখ্যালঘু অধ্যুষিত পাঁচমাইলৰ মকুৱা প্ৰাথমিক বিদ্যালয়ৰ 216 নম্বৰ বেহাৰগাঁও ভোট কেন্দ্ৰটো উত্তেজনাময় পৰিৱেশ কংগ্ৰেছক ভোট দিবলৈ প্ৰৰোচিত কৰি থকা দুজন কংগ্ৰেছীক লৈ সৃষ্টি হয় হুলস্থুলীয়া পৰিৱেশ ফলত বহু সময় ধৰি বন্ধ হৈ পৰে ভোটদান প্ৰক্ৰিয়া পাছত ভোটাৰ ৰাইজৰ অভিযোগৰ ভিত্তিতে দুয়োগৰাকীকে আৰক্ষী আটক কৰে দুজন কংগ্ৰেছী ভোটদানময় তেওলোক আহি প্লাই ভিতৰত সোমাই প্লাই এজন মোস্ট প্ৰবেবলি এডভাইজাৰ হয় কিবা তেওলোকে আহি প্লাই ভোটাৰক ম্যানিপুলেট কৰিছিল হেকাৰণে আমি সেক্টৰ অফিচাৰ আৰু পুলিশ প্ৰশাসনৰ হতাই তেওলোকক বৰ্তমান এৰেষ্ট কৰা হৈছে বৰসিংহা বেহাগাঁও 216 নম্বৰ ভোট কেন্দ্ৰ 216 আৰু 15 5 হয় আচ্ছা এৰেষ্ট কৰা দুগা কি নাম তেওলোকৰ এজনৰ নাম মুস্কান আৰু এজনৰ নাম সাইফুল শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু ৰঙাপৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভোট গ্ৰহণ চলি থকাৰ মাজতে শিৱসাগৰত কংগ্ৰেছ বিজেপি সমৰ্থকৰ সংঘাত বিজেপি সমৰ্থকে কংগ্ৰেছ কৰ্মীক আক্ৰমণৰ অভিযোগ শিৱসাগৰ আৰক্ষী থানাত এজাহাৰ দাখিল কংগ্ৰেছ কৰ্মী এই ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হয় সমগ্ৰ শিৱসাগৰত জিলা কংগ্ৰেছৰ সম্পাদক ৰবীন্দ্ৰ সিংক আক্ৰমণৰ অভিযোগ শ্ৰৱণ সিং নামৰ বিজেপি কৰ্মীজনৰ বিৰুদ্ধে পৌৰ নেত্ৰী তথা 11 নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড কমিশনাৰ মৃণালিনী কোঁৱৰৰ উচতনিতে ৰবীন্দ্ৰ সিংক আক্ৰমণৰ অভিযোগ আমাৰ 11 নম্বৰ ৱাৰ্ডৰ পলিটেকনিক্যাল যিখন আমাৰ ভোট কেন্দ্ৰ আছে তাত মানে আমাৰ ইমান ভালকে আপোনাৰ ৰাইজে আপোনাৰ ভোট দি আছিল তাৰ পিছত আপোনাৰ আমাৰ ভাৰতপ্ৰিয়া আমাৰ মৃণালী বাইদেউ যিনি আমাৰ বিজেপি ৱাৰ্ড হৈছে 11 নম্বৰ ৱাৰ্ডৰ তেখেতে আহি মানে ভিতৰত প্ৰচাৰ চলাই আছিল তেখেতক মই ৰাতিপুৱা বাৰে বাৰে মই মানা কৰি আছিলো শ্ৰৱণ সিং ভিতৰতে প্ৰচাৰ চলাই তাকো মই বাধা দিলো আছে হি মোক বেয়াকে গালি পাইলে তাছে মই তাক কলো কি হল হেতু সময়তে হি মোক ঘুচিয়াই দিছে তাছে অস্ত্ৰ লৈ হি মোক আক্ৰমণ কৰিলে আছে এয়া মু দাগিও আছে ইয়াত কি হেৰি মাইল হেতু মই গম নাপালো পিঠিটো দাগি আছে আছে মই ভোট কেন্দ্ৰত নিৰ্বাচনী প্ৰচাৰ চলোৱাত বাধা দিয়াৰ বাবে শ্ৰৱণ সিং নামৰ বিজেপি কৰ্মীজনে জিলা কংগ্ৰেছৰ সম্পাদক ৰবীন্দ্ৰ সিংক আক্ৰমণৰ ঘটনা সংঘটিত হয় বুলি কংগ্ৰেছ কৰ্মীসকলে অভিযোগ উত্থাপন কৰিছে নদুৱাৰ সমষ্টিৰ সংখ্যালঘু অধ্যুষিত পাঁচমাইলৰ মকুৱা প্ৰাথমিক বিদ্যালয়ৰ 216 নম্বৰ বেহাৰগাঁও ভোট কেন্দ্ৰটো উত্তেজনাময় পৰিৱেশ কংগ্ৰেছক ভোট দিবলৈ প্ৰৰোচিত কৰি থকা দুজন কংগ্ৰেছীক লৈ সৃষ্টি হয় হুলস্থুলীয়া পৰিৱেশ ফলত বহু সময় ধৰি বন্ধ হৈ পৰে ভোটদান প্ৰক্ৰিয়া পাছত ভোটাৰ ৰাইজৰ অভিযোগৰ ভিত্তিতে দুয়োগৰাকীকে আৰক্ষী আটক কৰে দুজন কংগ্ৰেছী ভোটদানময় তেওলোক আহি প্লাই ভিতৰত সোমাই প্লাই এজন মোস্ট প্ৰবেবলি এডভাইজাৰ হয় কিবা তেওলোকে আহি প্লাই ভোটাৰক ম্যানিপুলেট কৰিছিল হেকাৰণে আমি সেক্টৰ অফিচাৰ আৰু পুলিশ প্ৰশাসনৰ হতাই তেওলোকক বৰ্তমান এৰেষ্ট কৰা হৈছে বৰসিংহা বেহাগাঁও 216 নম্বৰ ভোট কেন্দ্ৰ 216 আৰু 15 5 হয় আচ্ছা এৰেষ্ট কৰা দুগা কি নাম তেওলোকৰ এজনৰ নাম মুস্কান আৰু এজনৰ নাম সাইফুল Sivasagar পৰা প্ৰদীপ গগৈ আৰু ৰঙাপৰা পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট